नमस्कार स्वागत है सिनास्वे भूटल स्टुडिओ प्रणस्मिता गोस्वामी एटा बिटं खबर अहमद नतुनको 1130 जनको कोरोना आक्रांतक सिनाक्त करा होसे 29921 जनलो बिथि पाले कोरोना आक्रांतर संख्या केवल गुवाहाटीते नतुनको आक्रांत होलुवा लोकर संख्या होसे 417 जन आक्रांत 104 जन लोक कासारर कुकुरबारे 16178 जनर कोविड परीक्षा रिपोर्ट इतिमध्ये पोहरले आहिसे इयारे 6.98 शतांश लोक कोविड पॉजिटिव अहमद चिकित्साधीन होय आसे 9143 जन आक्रांत आरोग्य लाभ करिसे 20699 जन लोके पुनर्बार जनाइछोन अहमद नतुनकै 1130 जनकै कोरोना आक्रांतक चिनाक्त करा होइछे 29921 जनलो बिथि पाले कोरोना आक्रांत संख्या केवल गुवाहाटीते नतुनकै आक्रांत होइछे 417 जन आक्रांत 104 जन लोक कासारर कुकुरबारे 16178 जनर कोविड परीक्षा इतिमध्ये सम्पन्न होइछे इयारे 6.98 शतांश लोक कोविड पॉजिटिव चिनाक्त होइछे अहमद चिकित्साधीन होय आसे 9143 जन आक्रांत आरु आरोग्य लाभ करिसे 20699 जन लोक লক্ষণবিহীন করোনা রোগী ঘরতে রখার ইঙ্গিত স্বাস্থ্য বিভাগের এজন লোকর টুইটর পিছতে এই কথা প্রকাশ করেছে স্বাস্থ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় করোনার পর আরোগ্য লাভ করা লোকর ক্ষেত্র সরকার এই নতুন সিদ্ধান্ত পূর্বর 14 দিনের পরিবর্তে এটার মাত্র 7 দিন হে হোম কোয়ারেন্টাইন থাকিব লাগিব হাসপাতালের পর মুকলি হওয়া লোকে হোম কোয়ারেন্টাইন থাকার সময়ত পাব 2000 টাকা করে সাহায্য দরিদ্র সীমারেখার তলর লোক জ্যেষ্ঠ নাগরিক আর দিব্যাঙ্গ লোকেহে পাব এই সাহায্য পুনরায় জানাও যে লক্ষণবিহীন করোনা রোগী ঘরতে রখার ইঙ্গিত দিছে স্বাস্থ্য বিভাগে বহু লোকে ইতিমধ্যে ব্যক্ত করেছিল যে আসলে যিসকল রোগীর কোনো লক্ষণ নাই তেওঁলোকে ঘরতে থাকি যাতে চিকিৎসা চলায় আর সেই ক্ষেত্রে ইতিমধ্যে স্বাস্থ্য বিভাগে সেই কথা যেন বর্তমান ইঙ্গিত প্রদান করেছে এগারী ব্যক্তি টুইটার পিছতে এই কথা প্রকাশ করেছে স্বাস্থ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় করোনার পর আরোগ্য লাভ করার পিছতেই সরকার ক্ষেত্র কেতবোর নতুন সিদ্ধান্ত লওয়া হয়েছে পূর্বর 14 দিনের পরিবর্তে এটা সেই দিন হ্রাস করে দিয়া হয়েছে মাত্র 7 দিন এটা হোম কোয়ারেন্টাইন থাকবে লাগিব হাসপাতালের পর ঘর যাওয়া লোকসল হোম কোয়ারেন্টাইন থাকার সময়ত লাভ করব 2000 টাকা সাহায্য যখন দরিদ্র সীমারেখার তলর লোক জ্যেষ্ঠ নাগরিক আর দিব্যাঙ্গ তেওঁলোকেহে এই 2000 টাকা লাভ করবে লক্ষীমপুৰত আৰক্ষীক আক্ৰমণ কৰা উন্মাদ লোকৰ ওপৰত ইতিমধ্যে লাঠিচালনা কৰা হয় গুলিচালনা কৰিছে আৰক্ষীয়ে পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে আৰক্ষীয়ে গুলিচালনা কৰিবলগীয়া হয় লক্ষীমপুৰত তিনিঠেঙীয়াত এক ভয়ংকৰ ঘটনা সংঘটিত হয় লোকজনে চোকাঅস্ত্ৰ হত্যা কৰা পত্নী নিহত মহিলাগৰাকী হৈছে সাজিদা বেগম আক্ৰমণত গুৰুতৰভাৱে আহত হৈছে আন চাৰিজন লোক আক্ৰমণকাৰী লোকজনৰ নাম হৈছে নূৰজামাল আহত ঘাতক নূৰজামালৰ কন্যা মানৱ মমতাজ বেগম পিতৃ আব্দুল হালিম নূৰজামালৰ আক্ৰমণত আহত হয় তিনিজনকৈ আৰক্ষী আহত বঙালমৰা আৰক্ষী চকীৰ উপ পৰিদৰ্শক অৰ্জুন সিং আৰক্ষী গুলিত আহত হয় ৰমজান আলী নামৰ আন এজন লোক আৰক্ষী ইতিমধ্যে আটক কৰিছে আক্ৰমণকাৰী নূৰজামালক লক্ষীমপুৰত এনেদৰে আৰক্ষী আক্ৰমণ কৰিছে লোকে ইতিমধ্যে সমগ্র পরিস্থিতি নিয়ন্ত্রণ করবলে আলোকিয়ে গুলিচালনা করবলগীয়া হয় আক্রমণকারী নূৰজামালক পরবর্তী সময় আটক করা হয়েছে পত্নী হত্যা করে পিতৃ আর কন্যাক আক্রমণ করেছে ঘাতক নূৰজামালে আর ইতিমধ্যে নূৰজামালক আর খাত করেছে কিন্তু তার পূর্বতে কিছু উত্তপ্ত পরিস্থিতি সৃষ্টি হয়েছে যে নূৰজামালে এনেদরে হাতত চোকা অস্ত্র লোক চোকা এখন ডাল এনেদরে আরক্ষীক আক্রমণ করবলে উদ্যত হয়েছিল ইতিমধ্যে আহত হয়েছে তিনিগৰাকী আরক্ষীর আন এজন সক্ষম হয় আরক্ষী মানুহজনী কাটি মেলি পেলাই থৈছে আৰু তিনিটা ল'ৰা ছোৱালী মাক চবৰ কাটিছিলে আমি মই আমি কিবা মারপিটো খবৰ হৈছে বুলি লগে লগে গৈছোঁ দেখি মানুহবোৰে সি নিজে এটা গুলমত দৰ্জা বন্ধ কৰি লৈছে তাৰপাছত দৰ্জা নুখুলে ডাও এটা মস্ত তলোৱাৰ লৈ আছিলে আমি দৰ্জাটো
एक साइडर पर काटि बेरा आसो दावे काटि सोम भाई निजे दर्जा खुली सीधा आक्रमण आक्रमण कर 15 বছৰৰ ৰাজত্ব কৰা চৰকাৰৰ বিকাশ আৰু উন্নয়নৰ লগতে 5 বছৰীয়া পৰিৱৰ্তনকামী চৰকাৰ উন্নয়নৰ নমুনাৰ প্ৰকৃত স্বৰূপ নগ্ন ৰূপত প্ৰকট হৈ পৰিছে গুৱাহাটী মহানগৰী পশ্চিম প্ৰান্তৰ এটা জৰাজিনা জুপুৰি ঘৰত চৰকাৰ আহে আৰু যায় কিন্তু চকুত নপৰক এইটো জুপুৰি ঘৰ কোত আৰু এই জুপুৰি ঘৰটি জীৱজন্তুৰ লগতে বাস কৰা বৃদ্ধা মাতৃ আৰু অবিবাহিত জীয়ৰীৰ এক কৰুণ কাহিনী জহি কহি যোৱা জুপুৰি ঘৰটো অৱস্থিত মহানগৰীৰ পশ্চিম গুৱাহাটী সমষ্টিৰ বিজেপিৰ দখলত থকা 35 নম্বৰ মাজিৰগাঁও গাঁও পঞ্চায়তৰ অন্তৰ্গত মাজিৰগাঁও ৰাজাপাৰাত মাতৃ পুতুলি কলিতা আৰু জীয়ৰী কৃষ্ণা কলিতাৰ জৰাজিনা পুখুৰী ঘৰ জুপুৰি ঘৰটো য'ত একেলগে বাস কৰি আহিছে পোহনীয়া জীৱজন্তু তথা মানুহে এজাক বৰষুণ আহিলে নিদ্ৰা সৰে বৃদ্ধা মাতৃ কিন্তু খবৰ ল'বলৈ আহৰি নাই জনপ্ৰতিনিধিৰ লকডাউনৰ বাবে বিগত 4 মাহ ধৰি এনেদৰে কামলৈ যাব পৰা নাই একমাত্ৰ জীয়ৰী কৃষ্ণা কলিতা যাৰ বাবে বহু দিনেই লঘোণে কটাবলগীয়া আছে দুৰ্ভগীয়া পৰিয়ালটোৱে বহু লোকৰ পৰা টকা ধাৰ জনপ্ৰতিনিধিৰ ওচৰলৈ গৈছে যদিও কোনো ধৰণৰ যেন তেওঁলোকৰ সমাধান হ'ল এই সমস্যাৰ যাতো এতিয়া আত্মহত্যাৰ দৰে পণ বাছি লোৱাৰ বাবেও পৰিয়ালটো বাধ্য হৈছে অসুস্থ মাতৃ মাতৃ পুপালনৰ এতিয়া তৃষ্ণা কলিতা সম্পূৰ্ণৰূপে ব্যৰ্থ হৈ পৰিছে পৰিয়ালটিৰ ছবি আমি দেখুৱাইছোঁ উন্নয়নৰ এক নগ্ন ছবি দেখিবলৈ পোৱা গৈছে পৰিৱৰ্তনকামী চৰকাৰৰ উন্নয়নৰ এই নমুনা আৰু এনেদৰে 5 বছৰীয়া পৰিৱৰ্তনকামী চৰকাৰে এনেধৰণে পৰিয়ালসমূহ যিসমূহ পৰিয়ালে বৰ্তমান দৰিদ্ৰ সীমাৰেখাৰ তলৰ সেইসকল পৰিয়ালে কিন্তু কোনো ধৰণৰ সাহাৰ্য এতিয়ালৈকে পোৱা নাই কোনো ধৰণৰ জনপ্ৰতিনিধি কাষলৈ গৈ সঁহাৰি পোৱা নাই এই দুৰ্ভগীয়া পৰিয়ালটোৱে চলি আছো এই চাবিয়াখনত আজি ইমান বছৰে ইটকত তাক যাওঁ বছৰ ইটোত তাক যাওঁ ভাঙা ঘৰত থাকোঁ ছাগালে মানুহ গৰু মূৰ্তি একেলগে থাকোঁ চবৰে তাক যাওঁ চবে থগাই দিব হ'ব হ'ব বুলি কৈ একোৱে নেদে ৰাতি অলিটো পুনি মাৰিব নাপাওঁ এই বুঢ়া মাহীৰে তাক এনেকৈ লগত ৰাখোঁ সেইদিনাখন নাই ৰাতি ৰাতিটো পুনি নাপাওঁ এনেকৈ হৈছে 4 মাহ 5 মাহ হ'ল কাম কৰিব যাব পৰা নাই ঘৰত মোৰ একোৱে নাই ৰাতি বয়ামকেইটা চালে চব গম পাব চাউলতো দেখুৱাম মাছ মাৰিবলৈ গৈ মাছমৰীয়া পালে নৱজাতক হৃদয়হীন লোকক মানৱতাৰ পাঠ দিলে এজন মাছমৰীয়াই মাছ বিক্ৰী কৰি পেট প্ৰৱৰ্তোৱা মাছমৰীয়াই নতুন জীৱন দিলে এটি অসহায় নৱজাতকক নিশাৰ নিৰ্জন নৈৰ পাৰৰ পৰা মাছমৰীয়াজনে উদ্ধাৰ কৰিলে এটি অসহায় নৱজাতকক বৃহস্পতিবাৰে নিশা এই ঘটনাটি সংঘটিত হৈছে তেজপুৰত তেজপুৰ জাহাজ ডুবাৰ চুকুৰ আলী নামৰ মাছমৰীয়াজনে মৰা ভৰলি নদীৰ পাৰৰ পৰা নৱজাতক কন্যা শিশুটিক উদ্ধাৰ কৰি ঘৰলৈ লৈ আনে কোনো বাসানভিতৰ লোকে নিজৰ কুকৰ্ম ঢাকিবলৈকে এনে জঘন্য কাণ্ড সংঘটিত কৰা সন্দেহ কৰা হৈছে কিন্তু মাছমৰীয়া চুকুৰ আলীয়ে মানৱতাৰ পৰিচয় দি ৰক্ষা কৰিলে নৱজাতকটিৰ প্ৰাণ চুকুৰে নৱজাতকটি প্ৰতিপালন কৰিব বিচাৰিছে যদিও চৰকাৰী নীতিৰ নিৰ্দেশনাৰ ওপৰতহে নিৰ্ভৰ কৰিব নৱজাতকটিৰ ভৱিষ্যত তাত মাছ মাৰিব যাওঁতে মানে এনেকৈ বিচাৰি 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 যাওঁতে যাওঁতে মানে ফটকি মানে চকুৰ আগত মানে পোৱালি এটা পৰি গ'ল পোৱালি এটা পৰি যাওঁতে মানে মই ভাবিছোঁ যে এতিয়া পোৱালিটো কি মৰি যাব নেকি পানী বাঢ়ি আছে নদীৰ সেইকাৰণে মানে পোৱালিটো মানে মই উঠাই লৈ আনিছোঁ আনি পেলাই ঘৰত দিছোঁ এই গৰম পানী চৰম পানী কৰি ধুই মেলি মই মানে ভালদৰে মানে পুহিবৰ কাৰণে মানে ৰাখিছোঁ আৰু নাভিটো পালে মানে অকণ অকণ তেজ মানে লিক কৰি আছিলে তেতিয়া মই কিবা এটা লৈ পেলাই তাক মানে এনেকা মানে বান এটা দি দিছো মঙ্গলদৈ ৰাজচক্ৰ অন্তৰ্গত প্ৰায় অৰ্ধ শতাধিক গাঁও তৃতীয়বাৰৰ বাবে বানৰ কবলত পৰিছে হাহাকাৰ পৰিৱেশ সৃষ্টি হৈছে মঙ্গলদৈ বন্দিয়া গাঁও পঞ্চায়তত মঙ্গলদৈ ৰাজচক্ৰ অন্তৰ্গত বন্দিয়া উজহা গাঁও চাউলখোৱা পুঠিমাৰী উন্দুলা ঝাৰ মোৱামাৰী গাঁও পুনৰ বানৰ কবলত পৰিছে হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে বৰ্তমান ব্ৰহ্মপুত্ৰৰ পানী বঢ়াৰ লগে লগে নৈ উপনৈসমূহ উফন্দি উঠাত বানত প্লাৱিত হৈছে অৰ্ধ শতাধিক গাঁও পুনৰ মুধচলৈকে পানী ঘৰসমূহত পুনৰ ওখ স্থানত আশ্ৰয় ল'বলগীয়া হৈছে বানাক্ৰান্ত লোকসকল লগতে কোনেও আকৌ নিজৰ ঘৰখন এৰি যাব নোৱাৰি ঘৰৰ ভিতৰতেই চাং পাতি বিপজ্জনকভাৱে আশ্ৰয় লৈছে প্ৰশাসন তথা জনপ্ৰতিনিধিক বানাক্ৰান্ত লোকসকলক পৰ্যাপ্ত খাদ্য সামগ্ৰী যোগান ধৰিবলৈ দাবী জনাইছে
রাইজে। আগবাড়ছো মঙ্গলৰ পৰা নবজ্যোতি মহন্তৰ এক প্ৰতিবেদন। দৰং জিলাৰ ডেৰ শতাধিক গাঁও এতিয়া পুনৰ মানৰ কবলত পোৱাৰ লগে লগে আশ্ৰয় শিবিৰ লগা স্থানান্তৰ হৈছে। লোকসকল আমি এটা পৰিৱেশ দেখুৱাম। মঙ্গলে ৰাজস্বৰ অন্তৰ্গত এয়া বান্দিয়া গাঁও পঞ্চায়তৰ অন্তৰ্গত এখন গাঁও, যিখন গাঁও এতিয়া এনেধৰণে পানীৰ কবলত, অৰ্থাৎ ব্ৰহ্মপুত্ৰৰ পানী বঢ়াৰ লগে লগে এই অঞ্চল মানে প্লাবিত হৈ পৰিছে। আৰু সকলো লোক ইতিমধ্যে পানী কমাৰ লগে লগে ঘৰলৈকে আহিছিল, যদিও পুনৰ পানী বঢ়াৰ লগে লগে এইধৰণে আশ্ৰয় শিবিৰলৈকে যোৱাত এই ঘৰসমূহ এতিয়া প্ৰায় আধা অংশ পানীৰ তলত দেখুৱাইছে দৃশ্যকৰ্মচাৰ ৰমেশে দেখুৱাইছে। এয়া মঙ্গলৈ ৰাজস্বৰ অন্তৰ্গত, অৰ্থাৎ মঙ্গলৈ চহৰ নিকটৱৰ্তী এখন গাঁও, যিখন গাঁও এতিয়া এনেধৰণে পানীৰ কবলত আৰু যথেষ্ট লোক ইয়াতে আছে, কিন্তু সেইসমূহ লোক এতিয়া আশ্ৰয় শিবিৰলৈকে যাবলগা অৱস্থা সৃষ্টি হৈছে। স্থানীয় লোকৰ লগত কথা পাতি যত্ন কৰিম, যিহেতু তৃতীয়বাৰৰ কাৰণে বানৰ কবলত পৰিলে মঙ্গলদৈ। আৰু এতিয়া কি কি গাঁও পঞ্চায়তৰ কি গাঁও ইয়াতে প্লাবিত হৈছে? হয়, নমস্কাৰ। মই আজি পাঁচমাহে মানে কোভিড 19ত মানুহবিলাক জীৱিলে, যিটো নেকি মানুহখিনি মানে আৰ্থিক অৱস্থাত যিটো নেকি জুৰুলা হৈ গৈছিল, তাৰ উপৰিও মানে আজি বানপানীয়ে মানুহবিলাক তাতোকৈ বেছিকৈ জুৰুলা কৰিলে। যেনিবা এবাৰ দুবাৰকৈ নহয়, মানুহ দুবাৰ দ্বিতীয়বাৰ যেতিয়া নেকি বানপানী আহিলে, তৃতীয়বাৰ বানপানী আহোঁতে মানুহবিলাকে খেতি বাতি কিছু যথেষ্ট নষ্ট কৰিছিলেই, কিন্তু কিছু যদিও চপাইছিল পানীত মানে ভিজা অৱস্থাতে। তাৰোপৰি মানে মানুহবিলাকে মানে এই বৰষুণৰ কাৰণে মানুহবিলাক ধান মাকৈ এইবিলাক শুকাব নোৱাৰিলেই। আকৌ তৃতীয়বাৰ ব্ৰহ্মপুত্ৰ বাঢ়নী পানীয়ে মানুহবিলাক যথেষ্ট জুৰুলা কৰি গ'ল। চৰকাৰৰ ফালৰ পৰা একো সা সুবিধাও মানে আগবঢ়োৱা নাই, মানুহবিলাক বৰ আতংকিত হৈ গৈছে। আপোনালোকে নিজে দেখিছে কেনেকুৱাকৈ মানুহবিলাক মানে ঘৰৰ চোতালৰে সোঁত বৈছে। গতিকে চৰকাৰক মই টানি অনুৰোধ জনাইছোঁ যাতে তেওঁলোকক চৰকাৰৰ ফালৰ পৰা সাহাৰ্য। হয়, বান্দিয়া পঞ্চায়ত বুলি কওঁতে আমাৰ এতিয়া ধৰক মঙ্গলদৈ সমষ্টি ৰাজচক্ৰৰ অন্তৰ্গত আপোনাৰ বান্দিয়া পঞ্চায়ত, উজাগাঁও, উনলাজাৰ, চাউলখোৱা, পুঠিমাৰী, মোৱামাৰী, তেনেকৈ প্ৰায় সাতখনমান গাঁও পঞ্চায়ত মানে সম্পূৰ্ণ পানী গাতে লাগি থকা। হয়, মঙ্গলদৈ চহৰৰ গাতে লাগি থকা মানে ৰাষ্ট্ৰীয় পথ ঘাইপথৰ নিচেই ওচৰত লাগি থকা এইখন গাঁও পঞ্চায়ত। খবৰ ল'বলৈ যেনিবা এতিয়া আমাৰ মঙ্গলদৈ সমষ্টি বিধায়ক মাজে সময়ে আহে যদিও মানে খুব এটা হেৰি নহয়। এতিয়া যোৱাকালি আমি গম পাইছিলোঁ যে CM আহিছিলে চিপাজাৰলৈ, কিন্তু মঙ্গলদৈ সমষ্টিৰ যেনিবা এটা BJP-ৰ এজন হেৰি আছে, বিধায়ক আছে, বিধায়কে যিটো হাতত মানুহবিলাক সাহায্য আগবঢ়াব লাগিছিল সেই হিচাপে আমি দেখা নাই হৈছে। ইফালে কৃষকৰ সপোন এতিয়া নদীৰ বুকুত। সকলো খেতি মাটি ন নৈৰ খহনীয়া লৈ গ'ল। মূৰা কপাল হাত দিছে কৃষকে। টংলাৰ সমীপৰ নামজলা গাঁৱৰ ছজনকৈ যুৱকে প্ৰায় 30 বিঘা মাটিত বিভিন্ন প্ৰজাতিৰ বগৰী, অমিতা, বিলাহী, আলু, মালভোগ, কল, ভোল, জিকা আদিৰ খেতি কৰি আশাৰ বতৰা আনিছিল। সেই বাতৰি আমি সম্প্ৰচাৰ কৰিছিলোঁ, কিন্তু অতি পৰিতাপৰ কথা যে সেই খেতি কৰা সকলো মাটি ন নৈ খহনীয়া লৈ গ'ল। এতিয়া সেই কৃষকসকলে মূৰা কপালে হাত দিবলগীয়া অৱস্থাৰ সৃষ্টি হৈছে। মই উপস্থিত আছো নামজলাহত, আৰু এই নামজলাহৰ পৰাই আমি ধাৰাবাহিকভাৱে বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ কেইজনমান উদীয়মান যুৱকৰ যি অশেষ প্ৰচেষ্টাত আচলতে অমিতা খেতিকে আৰম্ভ কৰি বগৰী খেতিকে আশাৰ বতৰা এক আশাৰ আগনিয়ে তেওঁলোকে সিঁচিছিলে, আৰু তেওঁলোকে সেই তাৰ চাউল অমিতাৰ এক নিদৰ্শন দাঙি ধৰিছিলে। আৰু সেই কৃষক কেইজনৰ এতিয়া তেওঁলোকৰ যি অমিতা গছৰ পৰা আৰম্ভ কৰি বগৰী গছৰ খেতি মোৰ কেমেৰা সহযোগে দেখুৱাব, যি ননৈ খহনীয়া সেই সকলো ননৈ খহনীয়া ইতিমধ্যে শেষ কৰি লৈ গ'ল। যি নেমু টেঙাৰ বাগান আছিলে তেওঁলোকৰ, যি কলৰ মালভোগ কলৰ বাগান আছিলে, নতুনকৈ কল ৰোপণ কৰিছিলে মোৰ কেমেৰা সহযোগে দেখুৱাই আছে। আচলতে বগৰী গছ কেনেকৈ ভাঙে খহাই লৈ গৈছে মোৰ কেমেৰা সহযোগী দেখুৱাই, অমিতা গছ এই সকলো একচুৱেলি এক ধ্বংস কৰি দিলে বুলি ক'ব লাগিব। তেওঁলোকৰ যি আশাৰ সপোন আছিলে সকলো শেষ হৈ গ'ল। কি ক'ব দাদা, খহনীয়া কেতিয়াৰ পৰা খহনীয়া আৰু খহনীয়া একেবাৰে পানী অহাৰ পৰা তাৰমানে আজিলৈকে ৰক্ষা নাই। গোটেইখিনি তাৰমানে মোৰ টেঙা বাগান আধা বিঘা গেল, আৰু এতিয়া বাঁহ বেত এই কাটি আছোঁ, তাৰপিছত কচু আছে আঢ়ৈ বিঘা, সেইবিলাকো যাওঁ অৱস্থাই হৈছে। আৰু ক'ত কেইটা গৰা আৰু সেইখিনি পালে আৰু আপোনাৰ মুঠ কেইবিঘামান মাটি গ'লে ননৈ মোৰ ননৈ বুকত মোটামুটি আঢ়ৈ বিঘা গুচি গৈছে, আঢ়ৈ বিঘা গুচি গ'লেই গ'লেই। আৰু এজন খেতিয়ক আছে, আপুনি কি কি খেতি লগাইছিলে? আমি দেখিছোঁ যে তিয়ঁহ, নেচেৰা নেচেৰা তিয়ঁহ, ফুল, জিকা, তাৰপিছত অমিতা, কলৰ এইবোৰ লগোৱা হৈছিল। তাৰে মোটামুটি অমিতা আধা বিঘামান লৈ গ'ল, বগৰী আধা বিঘামান নিছে, কল এক বিঘামান লৈ গৈছে,
তারপর সিকা মোটামুটি আধা বিঘার উপর লই গেছে নেচার অল্প লই গল এই খুবনিয়াটো এইবারে হয়েছে না হয়ে থাকে বছর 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 হয়ে থাকে সরকারে কোনো ব্যবস্থা নলয় নাকি সরকারেতো আমি সরকারের মানুষ আহা দেখাই নাই আজিলে দেখাই নাই আমি আজিলে দেখাই নাই সরকারের মানুষ কোত বা কি করে থাকে বহুত দেখা পাও সরকারের মানুষ বহুত লেকচার দি থাকা দেখা পাও কিন্তু লেকচারহে দেয় কিন্তু কামতো আজিলে আহা আমি দেখা নাই যিমান টাকা আপনি খটুয়াইছিল সেই টাকা এতিয়ালে উঠিল নে আপনার কত উঠিব এখিনি আমি আরম্ভ হয়েছিলে আমার লাগার ফল লাগার আরম্ভ হয়েছিলে মোটামুটি আর আমি 60-70 হাজার টাকা আমার খরচা হয়েছিল ইয়াতে তারপর তো এটা তো এই পয়সাটা উঠি আর কোনো পথ নাই সব গুছি গেছে হয় আসলে নদীর বুকুত কিদরে আসলে ফুল জিকাপে আরম্ভ করে নেচেরা গছকে সকলো ইতিমধ্যে নদীর বুকুত হেরাই গেল আসলে বহু সপনত করে প্রায় 70-80 হাজার টাকা খরচ করে পেলায় এইদরে আসলে নেচেরা তিয় ফুল জিকা এইদরে খেতি করেছিল সেই খেতি কিন্তু বিক্রি করব নয় লাগিব ধরেছিল মাত্র তারপরে কিন্তু যাহনি পানি আহিলে নোয়ান এই বাঢ়নি পানি আসলে সকলো ধ্বংস করে দিলে বলে কব লাগবে এই সকল খেতক আসলে এটা মূরে কপালে হাত দিছে যেহেতু গড়াখহনীয়াটো বারে বারে আসলে ইয়ার জনপ্রতিনিধি বা বিভাগীয় কর্তৃপক্ষ জলসম্পদ বিভাগ আবেদন নিবেদন করেছিল যে আসলে এই উপরুয়া কৃষক খেতিয়কলে যে বাহিরত কাম করিয়েছিল বাহিরত কাম করে আসলে লকডাউনের সময় ইয়াতে আসছিল কাম করে পেলায় আসলে এক স্বাবলম্বিতার নিদর্শন দাঙি ধরেছিল তারপরও কিন্তু যেতি অমিতা গছকে আরম্ভ করে প্রায় পাঁচ বিঘাতক অধিক মাটি ইতিমধ্যে নদীর বুকুত হেরাই গল এঘর মানুষ যদি 5 বিঘা যায় প্রায় 6-7 জন প্রায় 25-30 বিঘা মাটি ইতিমধ্যে নদীর বুকুত হেরাই গল হেরাই যাওয়ার পিছতো কিন্তু বিভাগীয় কর্তৃপক্ষ এতিয়ালে কোনো ধরনের গুরুত্ব প্রদান নকলে রাজ্য করোনার নামত ব্যাপক লুণ্ঠনরাজ রাষ্ট্রীয় স্বাস্থ্য মিশনের জড়িয়ে জি আর ডি ফার্মাসিউটিক্যালের লুণ্ঠন 500 মিলিলিটার হ্যান্ড স্যানিটাইজার বটলর 84.57 টাকা আত্মসাত নিউজ 18 নর্থ ইস্টর হাতত পড়েছেহি এনএইচএম দুর্নীতির চাঞ্চল্যকর তথ্য রাষ্ট্রীয় স্বাস্থ্য মিশনক জি আর ডি ফার্মাসিউটিক্যাল প্রতিষ্ঠানটে যোগান ধরেছিল 5,000 হ্যান্ড স্যানিটাইজার বটল 5,000 হ্যান্ড স্যানিটাইজার মূল্য 11,59,350 টাকা ধার্য করা হয়েছে 500 মিলিলিটার স্যানিটাইজার পাইকার দাম হয়েছে 147.70 টাকা এনএইচএমক যোগান ধরা স্যানিটাইজার মূল্য 231.87 টাকা প্রতিটি স্যানিটাইজার দামের ব্যবধান হয়েছে 84.57 টাকা আর এই সমগ্র ঘটনা সন্দর্ভত এতিয়া দুর্নীতি বিরোধী যুব শক্তিয়ে CBI তদন্ত দাবি জানাইছে এক বৃহৎ কমিশনের অঙ্ক বর্তমান চলিছে তার সকল তথ্য ইতিমধ্যে আমি দেখাইছো নিউজ 18 অসম নর্থ ইষ্টর টেলিভিশন স্ক্রিনে প্রত্যক্ষ করেছে কেনে ধরনে ব্যাপক লুণ্ঠন চলিছে বর্তমান করোনার নামত রাষ্ট্রীয় স্বাস্থ্য মিশনের জড়িয়ে জি আর ডি ফার্মাসিউটিক্যালে এনেদরে চলাইছে লুণ্ঠন প্রতিটি হ্যান্ড স্যানিটাইজার বটলের নামত 84.57 টাকা আত্মসাত করে গেছে আর ইতিমধ্যে অসম নিউজ 18 হাতত আহি পড়ছে দুর্নীতির এই সকলবোর চাঞ্চল্যকর তথ্য আর এই সকল কমিশন কার কার হাত আছে সেই সমগ্র ঘটনার ইতিমধ্যে তদন্ত বিচারিছে বিভিন্ন দল সংগঠনে আর সমগ্র ঘটনা CBI তদন্ত দাবি করেছে দুর্নীতি বিরোধী যুব শক্তিয়ে রাজ্য স্যানিটাইজার আসলতে যোগানোর নামত একাংশ যোগনিয়ার ব্যবসায়ী যেনে ধরনে কি করেছে যেটু আসলতে মূল্য হোলসেল যেটু মূল্য তাতকে বহুত বেশি মূল্যত কি করে আছে NHM-র পৰা তেওঁলোকে মূল্য সংগ্রহ করে আছে অর্থাৎ কোটি টাকা যা এই যে করোনা ভাইরাসের সংক্রমণের সময় স্যানিটাইজার নামত ধানুকা এন্টারপ্রাইজ নামত যেটু আসলতে কি তেওঁলোকৰ দৰব যোগনীয়া প্রতিষ্ঠান এই দৰব যোগনীয়া প্রতিষ্ঠানটোৱে NHM-ক কেবল মাত্র স্যানিটাইজার মানে যোগান ধরা নামতে কোটি টাকা কি করেছে তেওঁলোকে আসলতে লুণ্ঠন করেছে আর আমি আজি সম্পূর্ণ তথ্যর যোগেৰে আপোনালোকক দেখাই দিছো যে কেনে ধরনের আসলতে এটা স্যানিটাইজার যেটু স্যানিটাইজার নাম তেওঁলোকে মুকলি বজারত অন্য ব্যক্তিসকলক বা অন্য যিসকল আসলতে হোলসেল কিনা ব্যবসায়ী আছে তেওঁলোকে কি করেছে বহুত কম দামত দিছে আর অসম সরকারে NHM-র জড়িয়ে আমার রাষ্ট্রীয় স্বাস্থ্য মিশনের জড়িয়ে অসম সরকারে 231.87 টাকা কি করেছে এই আসলতে স্যানিটাইজার কিনিছে 500 ml স্যানিটাইজার তেওঁলোকৰ যিটো বজাৰ মূল্য স্যানিটাইজাৰৰ লগত আৰু চৰকাৰক দিয়া স্যানিটাইজাৰ মূল্য মাজত প্ৰায় 87.80 টকা কি হৈছে আসলতে ডিফাৰেন্স এটা আমি দেখিবলৈ পাইছোঁ গতিকে আমি ইয়াৰ পূৰ্বেও দুৰ্নীতি বিৰোধী যুৱ শক্তি অসমে স্বাস্থ্য বিভাগৰ যি আসলতে ভুৱা ভেজাল আসলতে দৰৱ এই ভেজাল দৰৱৰ সম্পৰ্কত মুখ্যমন্ত্ৰী তদাৰকী গোষত আমি গোচৰ দিছিলোঁ
এই কোম্পানীবিলাকৰ বিৰুদ্ধে গোচৰ দিছিল খ খ তেওঁলোকে কি কৰিছে ভেজাল দ্ৰব ইয়াতে কি কৰি আছিল বছৰ বছৰ ধৰি প্ৰদান কৰি আছিল আৰু এতিয়া কৰোনা মহামাৰী সম্পৰ্কত এই গুটেই আমি যিখিনি আসলে ৰিলিজখনৰ জৰিয়তে দিছো তাতে গুটেই তথ্যখিনি সনিবিষ্ট আছে কেনে ধৰণে এই ধানুকা নামৰ ব্যৱসায়ীজনে তেওঁ আসলে স্যানিটাইজাৰ ব্যৱহাৰৰ জৰিয়তে কেনে ধৰণে অসম চৰকাৰৰ কোটি কোটি আজিৰ পৰা ৰাজ্যত সাপ্তাহিক লকডাউন শনিবাৰ আৰু দেওবাৰে ৰাজ্যত সম্পূৰ্ণ লকডাউন সাপ্তাহিক লকডাউনত স্তব্ধ হৈ পৰিছে জনজীৱন ৰাজপথ বজাৰ সমাৰ আদিত বিৰাজ কৰিছে নিমামা পৰিৱেশ ৰাজ্য ভিন্ন প্ৰান্তৰ লগতে সাপ্তাহিক লকডাউনত জনশূন্য হৈ পৰিছে গুৱাহাটী মহানগৰীৰ ৰাজপথ কেৱল জৰুৰী সেৱাত নিয়োজিত লোকসকলে ঘৰৰ বাহিৰলৈ ওলাই অহা পৰিলক্ষিত হৈছে মহামাৰী কৰোনাক পৰাজিত কৰাৰ বাবে চৰকাৰী নীতিৰ নিৰ্দেশনা সৰ্বাত্মকভাৱে পালন কৰিছে ৰাইজে লকডাউন আজি রাজ্যত আৰু ইতিমধ্যে শনিবাৰ আৰু দেওবাৰে যিটো চৰকাৰে যি নিৰ্দেশনা সেই নিৰ্দেশনা অনুসৰি আজি সকলো দোকান পোহাৰ ব্যৱসায়িক অনুষ্ঠান প্ৰতিষ্ঠান কাৰ্যালয় সকলো আজি বন্ধ থাকিব যিহেতু সাপ্তাহিক লকডাউন দুটা দিন ইতিমধ্যে ধাৰ্য কৰা হৈছে সাপ্তাহিক লকডাউনত ইতিমধ্যে জনজীৱন স্তব্ধ হৈ পৰিছে ধুবুৰী পৰিৱেশ পুনৰ আমি জানিম জ্যোতিময় চক্ৰৱৰ্তী আছে আমাৰ সৈতে জ্যোতিময় আপোনাৰ কাষলৈ আহিছোঁ ইতিমধ্যে আপুনি জনাইছে যে ধুবুৰী দুটাকৈ ৱাৰ্ডত ইতিমধ্যে কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হৈছে আৰু আজি তৃতীয়টো যি সাপ্তাহিক লকডাউন তাৰ পৰিৱেশ পোৱাৰ ভাগত দেখুৱাইছিলে এই মুহূৰ্তত আৰু কেনেধৰণৰ ছবি দেখিবলৈ পোৱা গৈছে কেনেধৰণৰ পৰিস্থিতি ধুবুৰীত সমগ্রভাবে আজির দিন সাপ্তাহিক লকডাউনের যথেষ্ট প্রভাব পড়েছে যথেষ্ট প্রভাব পড়েছে এক কথা কোব লাগে সম্পূর্ণ প্রভাব পড়েছে এই মুহূর্তে কারণ সকল ঠাইতে বজার হাট ইত্যাদি করে যে ব্যবসায় প্রতিষ্ঠানের পর আরম্ভ করে সকল বর্তমান বন্ধ আছে আর ধুবুরীর গৌরীপুর শহরের যে গৌরীপুর টাউন কমিটির দুটাকে ওয়ার্ডক কন্টেইনমেন্ট জোন ঘোষণা করা হয়েছে এই কারণে তাদের গণসংক্রমণ আশঙ্কা করা হয়েছিল দুদিনের ভিতর 34 জন ব্যক্তির দেহত করোনা পজিটিভ ওলাইছিল রেন্ডম টেস্টত তার পিছরপরা কিন্তু সরকারে সেই সিদ্ধান্ত লৈছে প্রশাসনে সেই সিদ্ধান্ত লৈছে আর দুটাকে ওয়ার্ড বর্তমান সম্পূর্ণভাবে সিল করে দিয়া হয়েছে তাত সমগ্র অঞ্চলে তার যুমূহ আবাসী আছে সেই বাইরলে ওলা বা তার বাইর মানুষ ভিতর প্রবেশ করার নিষেধাজ্ঞা জারি করা হয়েছে আর সেই অঞ্চলের ভিতর রেন্ডম টেস্ট কিন্তু আজিও চলিব গৌরীপুর ছোয়ালী হাইস্কুলত আজিও দিনের 10 বজার সেই রেন্ডম টেস্ট পুনের আরম্ভ হব যখন ব্যক্তি আগ্রহী বা যখন ব্যক্তির ঘরের ওসরে পাজরে পজিটিভ ওলাইছে টেস্ট করাব পাৰিব আৰু এটা কথা যে ধুবুরী জেলার চাপর বিলাসীপাড়া চাপটগ্রাম গৌরীপুর গোলকগঞ্জ আর ধুবুরী এই সকলকেইটা পৌরসভা অঞ্চলতে কিন্তু বর্তমানে এক এই যে সাপ্তাহিক লকডাউন সেই সাপ্তাহিক লকডাউনের কিন্তু সম্পূর্ণ প্রভাব পড়েছে বর্তমানে কিন্তু আপনার যে ক্যামেরা দৃশ্য দেখা পাইছে দুই এখন হয়তো গাড়ি বা কিনা বাইক যদি অহা যাওয়া করে আছে সেয়াও কিন্তু কেবলমাত্র অত্যাবশ্যকীয় সামগ্রী সেবার কারণে যেখানে মানুষ নিয়োজিত সাফাই কর্মী হোক বা চিকিৎসা সেবায় হোক বা আরক্ষীর পুলিশ কর্মী হোক তেওঁলোকৰ বাহিরে আন কোনো লোক বর্তমানে কিন্তু ঘরের ওলোয়া নাই বা তেওঁলোকে রাজপথত ওলাই আহি তেওঁলোকৰ কোনো যোগাযোগ বর্তমানে কিন্তু সম্পূর্ণরূপে বাকি আন সকল বস্তু বর্তমানে বন্ধ হয়ে আছে রশ্মিতা হয় নিশ্চয় সাপ্তাহিক লকডাউন ইতিমধ্যে ধুবুরীর ছবি আপনি জানাইছে আর এই লকডাউনের সময়সাত যাতে মূল্য বৃদ্ধি নহয় বা কোনো ধরনের যাতে বিশৃঙ্খল পরিবেশের সৃষ্টি নহয় তার প্রশাসনের নিশ্চয় কঠোর ব্যবস্থা লওয়া হয়েছে হয় নিশ্চয়কৈ মূল্যবৃদ্ধি এটা ডাঙৰ সমস্যাৰ সৃষ্টি হৈছিল যেতিয়া লকডাউন চলি আছিল কিন্তু তাৰ পৰৱৰ্তী সময়ত দেখা গৈছিল ধুবুৰীত কিন্তু মূল্যবৃদ্ধি ৰোধ কৰাৰ ক্ষেত্ৰত প্ৰশাসন যি ব্যৱস্থা লৈছে সেই ব্যৱস্থা কিন্তু সফল ৰূপ লৈছে কিন্তু তথাপিও কিছু কিছু ঠাইৰ পৰা এটা অভিযোগ আহি আছে যে শাক পাচলিৰ ক্ষেত্ৰত মূল্য বৃদ্ধি পাইছে কাৰণ বজাৰ অঞ্চল আচলতে মেইন কথা ধুবুৰীৰ যদি গৌৰীপুৰৰ কথা আমি উল্লেখ কৰোঁ বজাৰ 2 নম্বৰ 3 নম্বৰ যি ৱাৰ্ড দুটা বন্ধ কৰা হৈছে সেই বজাৰ অঞ্চলত বর্তমানে বজার বন্ধ হওয়ার ফলত শাক পাচলি গাঁও অঞ্চলের পর বিক্রি হয়ে আছে আর গাঁও অঞ্চলের শাক পাচলি যে বিক্রি হয়ে আছে এই শাক পাচলি বিক্রির ক্ষেত্রে কিছু দাম ঠায় ঠায় বেশি লওয়ার একটা অভিযোগ উত্থাপন হয়েছে প্রশাসনে সেই বিষয়ে কিন্তু বর্তমানে যে কাম কাজ আছে তেওঁলোকৰ যে গতিবিধি আছে সেইটো সক্রিয় করে তুলিছে নিশ্চয় জ্যোতিময় ধন্যবাদ জনাইছোঁ আৰু ইতিমধ্যে জ্যোতিময় দেখুৱালে যে ধুবুৰীত ইয়াৰ সম্পূৰ্ণ প্ৰভাৱ পৰা পৰিলক্ষিত হৈছে সাপ্তাহিক লকডাউন জোৰ পৰিৱেশ ইতিমধ্যে আমি পোৱাৰ ভাগতো দেখুৱাইছিলোঁ গুৱাহাটীৰ লগতে ধুবুৰীত আৰু বৰ্তমান যিটো লকডাউন সাপ্তাহিক লকডাউন কিন্তু সাপ্তাহিক লকডাউন খোলাৰ পিছতে যথেষ্ট মূল্য বৃদ্ধি শাক পাচলিৰ বা অন্যান্য বজাৰ বস্তুসমূহ দেখিবলৈ পোৱা যায় গতিকে প্ৰশাসনে কিছু পদক্ষেপ গ্ৰহণ কৰাৰ যথেষ্ট প্ৰয়োজনীয়তা আহি পৰিছে এই ক্ষেত্ৰত বাৰু পুনৰ সময় হৈছে আন এটি সময় বাণিজ্যিক বিৰতি